পাটনার নগরের মাছমজিয়াত মই বর্তমান উপস্থিত আছো। মোৰ মনোজ চুতিয়া বুলি আছে আৰু এইয়া পাই গলো শ্রী শ্রী কর্মর সত্তম মাজুলি। মাজুলি যাম বলে কালিয়ে এই বগা জোতাজোর ধুই মেলি একেবারে চিকচিকা করে রাখি থাকছো, আর অল্পমান বেশিকে বগা করে রাখি থাকছো, কারণ মাজুলি যাওয়া কথা না। আর এটা লেস লগাই নে, লেসটা লগাই লো বড়িয়াকে। আর আজির এই ভিডিওটি একেবারে একটা বম ভিডিও হবলে গৈ আছে, আপনাদের অকনো স্কিপ নকরাকৈ আপনাদের চাই থাকিব, বিদ্যা কইছো একটা বম ভিডিও হব। জোতাজোড়ের জিভা দুখন ইয়াতে পড়ি আছে, জোতার লেস লগাই হয়ে গল। আর এইফালে আমার মা আর বৌহেতে সুতা কাটি আছে না কি আছে না জানো। আর এটা ভাত তো বড়িয়াকে খাই লো, ভাতর লগত এয়া দালি আছে আর সয়াবিন আলু আর এইটু লাই শাক, ভাত তো বড়িয়াকে খাই লো। ভাত খাই কাপড় কানি পিঁধি জোতা সুতা লগাই এতিয়া মই প্রথমে কত যাম জানে না আপনাদের। মই এতিয়া প্রথমে যাম ঋতুরাজর ঘরত, কারণ ঋতুরাজও যাব মোর লগত। আর ঋতুরাজক একটা কল করা হয়ে গল আর হি ওলাই মেলি রেডি হয়ে আছে বলে কৈছে। আর আজির ভিডিওটি আপনাদের একেবারে শেষলেকে চাই থাকিব, অকনো স্কিপ নকরাকৈ, কারণ আজির ভিডিওটি একটা বম ভিডিও হবলৈ গৈ আছে, বম বম। ঋতুরাজক লবর বাবে মই পাই গলো হি ঋতুরাজর ঘর। ঋতুরাজর ঘরের সন্মুখতে আছে আমার হোমেন বৰগোহাঁই স্যারে পড়া স্কুলখন, মানে আমিও পঢ়িছিলো ঢকুয়াখানা সরকারি মজলিয়া বিদ্যালয়খন। আর এই গেটখন যে দেখিছে এইটোই হৈছে ঋতুরাজর ঘর। আর ঋতুরাজর ঘরের সন্মুখতে এইখন হৈছে, এই ওয়ালখন যে দেখিছে এই ওয়ালখন হৈছে ঢকুয়াখানা সরকারি মজলিয়া বিদ্যালয় চারিসীমার ওয়ালখন। ঋতুরাজর ঘরের সন্মুখতে মই এটা রয়ে আছো, ঋতুরাজ ওলাই অহায় নাই, মানে ইয়াতে আমার এগারোটা, এতিয়া এগারো হল, এগারো বাজি এগারো মিনিট গৈছে, ইয়াতে এতিয়ালৈকে মাজুলি পোৱাগৈ নাই। আর মাজুলিত গৈ গৈ কিমান ফুরিম বুলি ভাবি আছো, আর আজিকালি দিনটাও ছুটি, এতিয়ালৈকে মানে ঐ ঋতু চশমাজোরও লগাই লও, মানে রোদটো বহুত দিছেতো, চশমাজোর লগাই ললে মানে একদম পুরা ঠান্ডা ঠান্ডা কুল কুল লাগি যায়, মানে খুলি এইটো ওলাই আহিছে এতিয়া। হেলমেট বেগ নললি? হব দে পিন্ধিয়ে ল, নহলে নহলে বাইকত লগাই লব পৰা হব। চার্জ সম্পূর্ণ দিল ললি না ভালকে মোবাইল? মোটো 90% চলাও নে মোটো চলা তো চলা। মাজুলী যাতো ইয়ার পর স্টার্ট নকর, একদম হেই চারিআলির পর মেইন, চারিআলির পর মেইন একেবারে পয়েন্টর পর। আজি মাজুলি গৈ আছো, কোন ফালৰ পৰা কেনেকৈ গলে আপোনালোকে মাজুলি খুব সুন্দৰভাৱে যাব পাৰিব সকলোকে ভিডিওটি চাই থাকিব। এটা ঢকুৱাখানা নগৰৰ মাছমজিয়াত মই উপস্থিত আছো, আৰু এইটো হৈছে ঢকুৱাখানা মেইন চাৰিআলি হয়, এইটো হৈছে ট্ৰেফিক পইণ্ট। আৰু আপোনালোকে যদি নৰ্থ লখিমপুৰ ৰোডৰ পৰা আহে, এইটো এইটো দেখাই দিছোঁ, এইফালে এই ৰোডটো হৈছে নৰ্থ লখিমপুৰ ৰোড, এই ৰোডটো হৈছে নৰ্থ লখিমপুৰ ৰোড, আৰু এইটো হৈছে ধেমাজি ৰোড, আৰু এইটো হৈছে ধেমাজি ৰোড, আৰু এইটো হৈছে মাতমৰা ৰোড, এইটো হৈছে মাজুলি ৰোড। আর এই হয়েছে মাজুলি রুট, আর আপনার মই দেখাই আছো সম্পূর্ণ, আর কেনেকে কোনফালে যাব লাগে আপনার সকলখিনি মই দেখাই যাম, আপনাদের ভিডিওটি শেষলৈকে চাই থাকিব। আমি দুইটাইটো বঢ়িয়াকে একেবারে পেট পূজা করে আছো, কিন্তু বসন্তীক পেট পূজা নকরালে জানো বসন্তী মাজুলিলে যাব নিশ্চয় না যায়, সেইভাবে বসন্তীকো পেট পূজাটো ধুনিয়াকে করাই লো। যেহেতু অল্প ভয় লম বুলি ভাবছো, কলেজ খুলিছে আমার ঢকুয়াখানা কলেজ, স্টুডেন্ট পড়া আছে ন। নমস্কার বন্ধু সকল, মনোজ চুতিয়া ইউটিউব চ্যানেলটোলৈ আপোনালোক সকলোকে স্বাগতম জানাইছো। আহক দাদা সকল, আহক বাইদেউ সকল, আহক ভন্টি সকল, আহক বন্ধু সকল, আহক ভাইটি সকল, সকলো আহক আহক। আপোনালোকে এই ভিডিওটি চাই অতিকৈ ভাল পাব, যিহেতু সত্তৰ নগৰী মাজুলীলৈ গৈ আছো, তেন্তে পলম নকৰি আহক, আজিৰ ভিডিওটি ঢকুৱাখানা কলেজৰ পৰাই আৰম্ভ কৰোঁ। এইয়া স্কুলৰ ল'ৰা ছোৱালীবিলাক ঘৰলৈ বুলি আহিছে, ছুটি দিলে যিহেতু এইডোখৰতে স্কুলের ল ছিলক ছুটি হল, ঘরলে যাব আর এটা ইহতি হয় না। আমি ঢকুয়াখানা চারিআলির আহি আহি আমি এটা পালোহি খজুয়া তিনিআলি, হয় না, খজুয়া তিনিআলি পালোহি বাসুদেবলে যাওয়ার রাস্তা, এই সিধাক যাওয়ার রাস্তা বাসুদেব, আর লেফট সাইডে যাওয়া ঢকুয়াখানা চারিআলির আহি আহি যে লেফট সাইডে রাস্তা গেছে সেইটোয় হয়েছে মাজুলি রোড। আমি এটা যাম মাজুলি বলে আছে, সার্চ করবা মনুষ্য এম এন ইউ জে সি এইচ ইউ টি আই এ, ঠিক আছে, সার্চ করে সাবস্ক্রাইব করে দিলে মনুষ্য চাব পারিবা, ঠিক আছে, চাই থাকিবা। আর ফটোয়া দুটা দুটা কাপড় এখন এখন খাই লব, আর মাজুলী দুটা আহি আছো আমি, এটা আমি ভিতরা গেল মই, আর মাজুলীলৈ প্রায় মানে 13-14 বছর পাশত আহিছো, 13-14 বছর আগতে মই গৈছিলো মাজুলী, 13-14 বছর আহিছো, আর আমি আহি আহি এতিয়া
সোনাৰী চাপৰি চাৰিআলি পাইছোহি। সজোৱা তিনিআলিৰ পৰা সোনাৰী চাপৰিলৈ ছয় কিলোমিটাৰ আৰু ঢকুৱাখানা মেইন চাৰিআলিৰ পৰা এতিয়া সোনাৰী চাপৰিলৈ সোনাৰী চাপৰি চাৰিআলিলৈকে তেৰ কিলোমিটাৰ। তেৰ কিলোমিটাৰ আমি ঢকুৱাখানা চাৰিআলিৰ পৰা আহিলোঁ। তেৰ কিলোমিটাৰ যাত্ৰা কৰিছোঁ আমি এতিয়ালৈকে ঢকুৱাখানা চাৰিআলিৰ পৰা সোনাৰী চাপৰি চাৰিআলিলৈকে আৰু ২৯ কিলোমিটাৰ যাত্ৰা কৰিবলগীয়া আছে আমাৰ কমলাবাৰী চাৰিআলি মাজুলীলৈকে। মানে কমলাবাৰী চাৰিআলিলৈকে ২৯ কিলোমিটাৰ আছে আৰু আমাৰ যাত্ৰা কৰিবলগীয়া আছে মাজুলী পাবলৈ। মানে ঢকুৱাখানা চাৰিআলিৰ পৰা কমলাবাৰী চাৰিআলিলৈকে 42 কিলোমিটাৰ আৰু তাৰ ভিতৰত সোমাবলৈতো আছেই, তাৰ ভিতৰত সোমালেতো বহুত কিলোমিটাৰ হৈ যাব, কিন্তু মেইন আমাৰ 42 কিলোমিটাৰ ধৰা হয় ঢকুৱাখানা চাৰিআলিৰ পৰা কমলাবাৰী চাৰিআলিলৈকে। আৰু এতিয়ালৈকে ৰাস্তাটো কিন্তু বঢ়িয়া ৰাস্তা পাইছোঁ, আহি মজা লাগিছে, বাইকত বহিও মজা লাগিছে, বাইক চলাইও ভাল পাইছে আমাৰ ঋতুৰাজে চলাই আছে এতিয়া। আৰু এইটোৱে হৈছে ঢকুৱাখানাৰ শেষ সীমা, এই বিছখনে শেষ সীমা আৰু, হয়নে? আৰু এইমাত্ৰ যে বিছখন এৰি আহিলোঁ, সেই বিছখনেই হৈছে ঢকুৱাখানাৰ শেষ সীমা, মানে ঢকুৱাখানা তাতে শেষ, সেই বিছখনতেই শেষ। আৰু এই বিছখনৰ পৰা আৰম্ভ হৈছে মাজুলী। এতিয়া ৰাস্তা বঢ়িয়া হৈ গ'ল আৰু, এতিয়া মানে বেছি টাইম নালাগে, মানে একদম বঢ়িয়া সুন্দৰ ৰাস্তা আপোনালোকে দেখিছে। বঢ়িয়া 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 লাগিছে, আহি মজা লাগিছে, চাৰিওফালে কেৱল সেউজীয়া সেউজীয়া সেউজীয়া, মজা লাগি গৈছে, মনটো একেবাৰে খোজ হৈ গৈছে, তাতোতকৈ খোজ লাগিছে, মানে ভাল লাগিছে, মানে ৰাস্তাটো ভাল হোৱাৰ বাবে, ৰাস্তাটো ভাল হোৱাৰ বাবে মানে একদম আহি ভাল লাগিছে, মানে বাইক চলায়ো ভাল লাগে, বহিও ভাল লাগে, আৰু মানে আগত ৰাস্তা বেয়া নেপালেই হ'ল আৰু। আৰু আহি আমি এতিয়া জেংৰাইমুখ পাইছোঁহি, আৰু জেংৰাইমুখতে আমাৰ ঢকুৱাখানা নগৰৰ আমাৰ বন্ধু এজন লগ পাইছোঁ, আৰু এই বন্ধুজনে মাজুলীৰ পৰা আহি আছে, আমাক লগ পালে এতিয়া বাটতে। কিয় গৈছিলা মাজুলী? এই গাখীৰ নিব গৈছিলোঁ, দৈ। অঁ দৈ, দৈ মাজুলী কিন্তু দৈৰ বাবে পুৰা বিখ্যাত আৰু, মাজুলী দৈ। আৰু ঠিক আছে, যাবা নহ'লে দেই। ঠিক আছে, জেংৰাইমুখ তিনিআলি পাইছোঁহি আমি এতিয়া, আৰু এইখনে আছে জেংৰাইমুখ। বাকী চব ৰাস্তা ঠিকে আছে, জেংৰাইমুখ চাৰিআলিৰ পৰা যিটো মাজুলীলৈ ৰাস্তা সোমাই আহিছে সেই ৰাস্তাটোহে অলপ ফলা ফমা আছে আৰু। এইটো ৰাস্তা বনাই আছে না, ৰাস্তাটো বনাই আছে, সেই আপোনালোকে দেখিছে, ভাল হ'বগৈ আৰু অলপ দিনৰ পাছত। আৰু এই ঠাইখিনি কয় খাৰজান। আৰু গড়মূৰ চাৰিআলিৰ ওচৰতে এয়া গড়মূৰ আঞ্চলিক শ্ৰী শ্ৰী নীলকণ্ঠ মন্দিৰ। বাবা এতিয়া প্ৰথম ক'ত যোৱা হ'ব? এতিয়া গড়মূৰ কমলাবাৰী, এই তাত যোৱা হ'ব ফাৰ্ষ্ট টাইম। আৰু গড়মূৰ সত্ৰ পাওঁ পাওঁ হৈছেহি, আৰু তেনেতে দেখিলোঁ যে বাইকৰ চকাত দেখোন হাৱা নাই। বাইকত হাৱাটো ভৰালোঁ, আৰু হাৱা ভৰাই এতিয়া প্ৰস্ৰাৱ কৰিব লাগিছিলে, অলপ প্ৰস্ৰাৱ চাচাব কৰি লৈছোঁ আৰু। তই কৰিলি নাই? গড়মূৰ সত্ৰ প্ৰাথমিক বিদ্যালয়। আৰু এইয়া পাই গ'লো শ্ৰী শ্ৰী গড়মূৰ সত্ৰ মাজুলী, তাত ফটো মাৰিব লাগিব দেই। নম শ্ৰী শ্ৰী গড়মূৰ সত্ৰ মাজুলী। আৰু ফাইনেলি আহি আহি ঋতুৰাজ মই পাই গ'লোহি মাজুলীৰ গড়মূৰ সত্ৰ। এয়া হৈছে মাজুলীৰ গড়মূৰ সত্ৰ, ভিতৰত যাম, ভিতৰৰ পৰিৱেশখিনি আপোনালোকক দেখাম, আপোনালোকে ভিডিঅ'টি শেষলৈকে চাই থাকিব। গেটত লিখা আছে জোতা চেণ্ডেল পিন্ধি প্ৰৱেশ নিষিদ্ধ, সত্ৰ পৰিচালনা সমিতি। সত্ৰখন নিজৰ ভাবি আহোঁতে যাওঁতে আহোঁতে যাওঁতে গেটখন বন্ধ কৰে। আমিও এনেকৈ জোতা চেণ্ডেল বাহিৰতে খুলি ৰাখি দিলোঁ, গেট খুলিলোঁ,
এক শান্তিময় পরিবেশ, চারিওফালে সোমাই আহি দেখিছো বকুল বৃক্ষ, এইজোপা বকুল বৃক্ষ, আৰু চারিওফালে কেবল শান্তি শান্তি শান্তি, আৰু শান্তিময় পরিবেশ চারিওফালে, চারিওফালৰ দৃশ্যটো আপোনালোকক দেখাই দিম মই। এয়া হৈছে গড়মূৰ সত্র, আৰু আহি থাকক মোৰ লগত আপোনালোকে। আৰু এয়া শ্রী শ্রী বংশী গোপালদেব গড়মূৰ সত্র, আৰু ভিতৰলৈ সোমাই আহিছোঁ। আৰু এয়া শ্রী শ্রী পীতাম্বৰদেৱ গোস্বামী গড়মূৰীয়া সত্রাধিকাৰ, শ্রী শ্রী গড়মূৰ সত্রৰ প্ৰয়াত সত্রাধিকাৰ শ্রী শ্রী কৃষ্ণ চন্দ্ৰদেৱ গোস্বামী প্ৰভুৰ আবক্ষ মূৰ্তি। এয়া ঋতু, ইয়াতে আজি কেৱল আমি দুইটাই নি, আৰু বেলেগ মানুহ অহা নাই নি? টাইম কিমান হ'ল? এক বাজি পঁচপন্ন মিনিট গৈছে, এক বাজি পঁচপন্ন মিনিট গৈছে। একচুৱেলি আমাৰো অহা অলপ দেৰি হ'ল, আৰু যি কি নহওক আমি দুয়োটাই আপোনালোকক আজি গড়মূৰ সত্ৰখন দেখাবলৈ চেষ্টা কৰিম। চেষ্টা কৰিম মানে আপোনালোকক দেখাই আছোঁ গড়মূৰ সত্ৰখন ধুনীয়াকৈ। আৰু এইফালে আপোনালোকে দেখিছে শ্ৰী শ্ৰী কৃষ্ণচন্দ্ৰদেৱ গোস্বামীৰ পুথিভঁৰাল। এয়া ভকত বৈষ্ণৱ এজন আমি দেখা পাইছোঁ, কৃষ্ণ, আৰু এক শান্তিময় পৰিৱেশ আমি এয়া সত্ৰলৈ আমি এয়া সোমাই আহিছোঁ। কৃষ্ণ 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 সত্ৰলৈ সোমাই আহিছোঁ, সেৱা ভাগি ল'লোঁ, সেৱা জনালোঁ। আৰু আমাৰ এয়া ভকতজনে আমাক সুন্দৰভাৱে আশীৰ্বাদ দিলে। অলপ কৈ দিওঁ সত্ৰৰ বিষয়ে, আমাৰ লক্ষ্মীনাথ দেউৰ সত্ৰ সম্পূৰ্ণৰূপে প্ৰতিষ্ঠা হৈছে। তাৰ আগত দুজনে সত্ৰাধিকাৰ আছিলে, ৰজা কেচাৰ, তেখেতসকলে থাকিবলৈ পলাই গুচি গ'ল। সেই লক্ষ্মীনাথৰ দিনত বেধ সিংহ ৰজা, তেখেতে ইয়াতে মাটি বাৰী দি পেলাই এইটো আমাৰ ঘৰৰ মূল, আৰু ৰজাই হাতী ভাবিবলৈ গড় মাৰেগৈ, সেই গড়ৰ মূলত এই সত্ৰ প্ৰতিষ্ঠা, সেইকাৰণে গড়ৰ মূল। গড়মূৰ সত্ৰ নামটো কেনেকৈ উৎপন্ন হ'ল তাৰ বিষয়ে আমাৰ এয়া সত্ৰত থকা গুৰুজনে ক'লে। আপুনি কিমান দিনৰ পৰা আছে ইয়াতে? আমাৰ জন্ম ইয়াতে, হয়, আমাৰ আজু ককা ইয়ালৈ সত্ৰ বৰপুৰ হেৰি আহিছিলে, হয়, তেতিয়াৰ পৰা ধৰি লওক আমাৰ ইয়াতে চলি থকা হৈছে, পূজা আহিছে। আমাৰ 1656 খ্ৰীষ্টাব্দ প্ৰতিষ্ঠা, হয়, জয়ধ সিংহ ৰজাৰ দিনত, হয়, আমাৰ বংশী গোপালদেউ 1656 খ্ৰীষ্টাব্দ সত্ৰাধিকাৰ পৰমানন্দ দেৱ গোস্বামী ডেকা সত্ৰাধিকাৰ। আজি আমি দুজনে নেকি? আজি অলপ কম, দেওবাৰ দিনটো বেছি হয়, দেওবাৰ দেওবাৰ দিনটো বেছি হয় ন? আজি তেনেকে নাই চাগে, আজি মানুহ আগবেলা আহিছে, আগবেলা আহিছিল, আগবেলা হয় চাগে, আগবেলা আহিছে, আগবেলা টাইম, ৰাতিপুৱা টাইমটো অকণমান কম হয়। তাকে আমি দুটা অহা অলপ দেৰি হ'ল, আজি আহি আছিলোঁ, আৰু আহি গৈ দেখিছোঁ যে আমি দুটাহে আৰু বেলেগ, ঠিক আছে, সুন্দৰভাৱে উপভোগ কৰিলোঁ আমি, এয়া থাকিব ভালে কৰিবলে। আজিৰ ভিডিঅ'টি আৰু বেছি দীঘলীয়া নকৰোঁ, আজিৰ ভিডিঅ'টি ইমানতে সামৰণি মাৰিছোঁ। আৰু মোৰ পাছৰটো ভিডিঅ' অতি শীঘ্ৰে আহি আছে, পাছৰ ভিডিঅ'ত আপোনালোকে দেখিবলৈ পাব বেঙেনাআটী সত্ৰ আৰু দক্ষিণপাট সত্ৰ। এনেদৰে সত্ৰসমূহ চাই থাকিবৰ বাবে আপোনালোকে মনুস্বতে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু আজিৰ ভিডিঅ'টি কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব। ধন্যবাদ।